নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ বৰপেটা ডিষ্ট্ৰিক্টৰ হৈ যোৱা ক্লাছ নাইনৰ এনুৱেল এক্সামিনেশ্যন 2024 ইয়েৰৰ জেনেৰেল মেথমেটিক্সৰ কুৱেশ্যন পেপাৰখন। ইয়াত আজি 45টা MCQs আছে, তাৰে আনচাৰবোৰ ছল্ভ কৰি থোৱা আছে। গতিকে তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা, আৰু যদি চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা, যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন সময়মতে পোৱা। তো চাই যোৱা কুৱেশ্যন পেপাৰখন।